নমস্কাৰ বন্ধুসকল, মোৰ নাম বিপুলনাথ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বন্ধুসকল। আজি আপোনালোকক মই দেখাম এটা মোবাইল। আজি এটা মোবাইল লৈ আহিলোঁ আপোনালোকক আজি দেখাম মোবাইলটো আনবক্সিং কৰি। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে চাই থাকক। মোৰ সৈতে গৈছিলে ভাইটি। হাই, হেল্ল' ভাইটি। বন্ধুসকল, আজিৰ ভিডিঅ'টো স্পনচাৰ কৰিছে ধনী নামৰ এপটোৱে। এই ধনী নামৰ এপটোৱে আপোনালোকে প্লে' ষ্ট'ৰত যাওক, যাই ধনী এপ বুলি চাৰ্চ কৰক। চাৰ্চ কৰি যোনটো প্ৰথমতে পাব এই ধনী এপ, এইটো হয় ফাইনেন্সৰ, মানে আপুনি লোন চোন ল'ব পাৰিব। পিছত আপুনি আপোনাৰ নাম্বাৰটো দি OTP পাছৱাৰ্ড কৰি আপোনালোকে চাইন আপ কৰি ল'ব। ধন্যবাদ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে। মোৰ অলপমান চৰ্দি লাগি আছে, মানে নলি আছে, কি কৰি উপায় নাই আৰু। বাৰু যি কি নহওক, ভিডিঅ'টো বনোৱাতে মাতবোৰ বুজি নাপাব পাৰে চৰ্দি লগাৰ কাৰণে। আৰু মই এটা কথা ক'ব পাহৰি গৈছিলোঁ, এই ধনী এপটো সেইটোৰ ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, আপোনালোকে তাত গৈও ডাউনলোড কৰি ল'ব পাৰে। লগতে মই দিয়া ভিডিঅ'টো আনবক্সিং কৰা ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে জনাব। যদি ভাল লাগে আপোনালোকৰ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।